ৰহা থানা অন্তৰ্গত আমাৰ বালিখৰা গাঁৱৰ 121 ঘৰ মানুহ আমি আছো। আমাৰ গাঁৱলৈ সোমোৱা মূল পথত আমি ইতিমধ্যে বাঁহ আৰু ফলকাই দিছোঁ যে কৰোণা ভাইৰাছৰ প্ৰতি লক্ষ্য ৰাখি আমি যি ভয়াৱহ ৰূপ লোৱা দেখিবলৈ পাইছোঁ, সেয়েহে আমি বিভিন্ন প্ৰান্তৰ পৰা বাহিৰৰ পৰা অহা মানুহসমূহ আমি গাঁৱত সোমোৱা প্ৰৱেশ বন্ধ কৰি দিছোঁ। আৰু যদি কোনো বিশেষ মানুহ আমাৰ গাঁৱত সোমাবলগীয়া হয় আমি ইয়াত ফোন নম্বৰ দি দিছোঁ আৰু ফোন নম্বৰত আমাৰ গাঁৱলৈ কিবা প্ৰয়োজন থাকিলে ফোন কৰিব, আমাৰ মানুহ ইয়ালৈ ওলাই আহিব। আমি কোনো মানুহ বাহিৰৰ মানুহ সোমাওঁ আমি ইতিমধ্যে বন্ধ কৰিছোঁ আৰু সেয়েহে এই পদক্ষেপটো আমি সকলোকে ল'বৰ বাবে আমি প্ৰত্যেককে অনুৰোধ জনাইছোঁ।